হেল্ল' বন্ধুসকল, বহুতে মানে কমেণ্টত জনাই আছিলে চেক ইফেক্ট এডিটিং লাগে বুলি। সেইটো কাৰণে আমি বহুত দিনৰ পৰা মানে আকৌ চেক ইফেক্ট এডিটিং লৈ আনিছোঁ। আমাৰ লগতে এনিমেশ্যনো দিয়া আছে। আৰু আপোনালোকে যদি ভিডিঅ' চাই ভাল পালে আৰু আপোনালোকে যদি এনেধৰণৰ চেক ইফেক্ট এডিটিং এডিট কৰিব বিচাৰে, তেনেহ'লে এলাইট এপছটো ব্যৱহাৰ কৰিব। লিংক দিয়া আছে ডিছক্ৰিপশ্যনত, আপোনালোকে ডাউনলোড কৰি ল'ব। আৰু ভিডিঅ'টো সম্পূৰ্ণ চাব, ফুল প্ৰচেছ মই ভিডিঅ'ত দেখাই দিম এনেধৰণৰ এডিটিং কেনেকৈ কৰিব। আৰু মোৰ এক্সএমএল ফাইলটো আছে, এক্সএমএল ফাইলটো পাছপোৰ্ট পৰ্ট্ৰেইট হয়। পাছপোৰ্টটো ভিডিঅ'টোৰ শেষত থাকিব পাৰে, মাজত থাকিব পাৰে। সেইটো কাৰণে ভিডিঅ'টো অলপ স্কিপ কৰিব। পাছপোৰ্টটো ভিডিঅ'ৰ অলপ তলত শ্ব' হ'ব, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব। স্কিপ নকৰিলে মানে ভিডিঅ'টো আপোনালোকে দেখা পাবই। আৰু কমেণ্টত খুজি নাথাকিব, কমেণ্ট কৰি থাকে বহুতে মানে পাছপোৰ্টটো দিয়া নাই বুলি। সেইটো কাৰণে ভিডিঅ'ত দিয়া আছে পাছপোৰ্টটো, আপোনালোকে ভালকৈ চাব। আৰু এডিটিং কৰিবলৈ এপছটো অ'পেন কৰিব। অ'পেন কৰাৰ পিছত তলত আছে সেইটো ক্লিক কৰি লাষ্টত যিটো পেঞ্চিল আছে সেইটোত যাব আৰু ৰিজলিউশ্যনটো দিব 1080 প্ৰথমটোত। আৰু মাজত যিটো লকচন আছে সেইটো পৰা ক্লিক কৰি ছেকেণ্ডটোত দিব 2340। তাৰ ফ্ৰেমত 30 কৰি ল'ব, বেকগ্ৰাউণ্ড ব্লেক কৰি কেট পুজত যাব। তাৰপিছত তলৰ প্লাছটো ক্লিক কৰি অডিঅ'ত গৈ কোনটো অডিঅ'ত আপোনালোকে ভিডিঅ' বনাব সেই অডিঅ'টো লৈ ল'ব। মই অডিঅ'টো ভিডিঅ' প্ৰাইচ চেক কৰি ল'ম। যদি আপোনালোকে মই ব্যৱহাৰ কৰা অডিঅ'টো ল'ব বিচাৰে, তেনেহ'লে মই ভিডিঅ' সৈতে দি দিম অডিঅ'টো। আপোনালোকে এক্সট্ৰাক্ট কৰি ল'ব লাগিব। মিডিয়াত যাব, মিডিয়াত গৈ মই দিয়া ভিডিঅ' লৈ ল'ব। ভিডিঅ' লোৱাৰ পিছত এবাৰ ক্লিক কৰাৰ পিছত ওপৰত থিয়েটাৰটো ক্লিক কৰি এক্সট্ৰা অডিঅ' লিখা থাকিব। তাৰ এক্সট্ৰা অডিঅ' কৰি ভিডিঅ'টো ডিলিট কৰি দিব। ইয়াৰ পিছত আমি ইয়াত বিটমাৰ্ক দিব লাগিব, য'ত আপোনালোকে লেছ আৰু ফটোবিলাক চেঞ্জ কৰিব। ফাৰ্ষ্ট আপোনালোকে কলকে লেছ লিখিব, তালৈকে মানে বিটমাৰ্কডাল দি ল'ব। তাৰপিছত ফটোবিলাক য'ত আপোনালোকে চেঞ্জ কৰিব, মানে এখন ফটোত যিমান চাইজত আপোনালোকে চেঞ্জ কৰিব, এনেকৈ বিটমাৰ্ককেইটা দি ল'ব। মাজত যিটো টাইমলাইন আছে এনেকৈ ক্লিক কৰিলে বিটমাৰ্কৰ এড হৈ যাব। মই বিটমাৰ্ককেইটা দি লৈছোঁ। এনেকৈ মানে ভিডিঅ'ত দেখাৰ ধৰণে য'ত আপোনালোকে ফটো আৰু লেছবিলাক লিখিব, এনেকৈ বিটমাৰ্ককেইটা দি ল'ব। দিয়াৰ পিছত ভিডিঅ'টো ফাৰ্ষ্টত আহিব। ফাৰ্ষ্টত আহি তলৰ পৰা ক্লিক কৰি মিডিয়াত গৈ এখন মোৰ টেক্সটৰ মানে যিখন স্ক্ৰীন আছিলে সেই স্ক্ৰীনখন লৈ ল'ব। দিয়া আছে ডিছক্ৰিপশ্যন, আপোনালোকে ডাউনলোড কৰি ল'ব। তাৰপিছত গানটো আপোনালোকে লেছ লিখিব, সেই লেছ লিখাৰ বিটমাৰ্কটোৰ সৈতে আনি ল'ব। মই ইয়ালৈকে লেছ লিখিম, এই বিটমাৰ্কটোৰ ইমানলৈকে। আৰু যিবিলাক পাছফালে যিটো বিটমাৰ্ক আছে সেইবিলাকক মই ফটো এড কৰিম। এনেকৈ য'লৈকে আপুনি লেছ লিখিব, এনেকৈ বিটমাৰ্কটা আনি ল'ব। কাৰ্চিডাল অনাৰ পিছত যোন আমি এটা ফটো লৈছিলোঁ, প্ৰথম ক্লিক কৰি ছেকেণ্ডত ট্ৰিম অপশ্যন আছে, ক্লিক কৰি এনেকৈ ট্ৰিম কৰি ল'ব। তাৰপিছত আকৌ বিটমাৰ্কটো অহাৰ পিছত তলৰ প্লাছটো ক্লিক কৰি মিডিয়াত গৈ যিবিলাক ফটো আপোনাৰ এডিট কৰিব, সেই ফটোবিলাক লৈ ল'ব। মই ব্যৱহাৰ কৰা ফটোবিলাক যদি ল'ব বিচাৰে, তেনেহ'লে লিংক দিয়া আছে ডিছক্ৰিপশ্যনত, আপোনালোকে সকলো এটা ফটো ডাউনলোড কৰি ল'ব। ডাউনলোড কৰাৰ পিছত ফটোবিলাক লৈ ল'ব। ফটোখন লোৱাৰ পিছত ওপৰত থিয়েটাৰটো ক্লিক কৰি ফিল কম্প'জিট লেখা থাকিব, সেইটো ক্লিক কৰি দিব। তাৰপিছত ইয়াৰ পাছৰ যিবিলাক বিটমাৰ্কটোৰ সৈতে মিলাব লাগিব, ফটোখনত ক্লিক কৰিব। তাৰপিছত ইয়াৰ পাছৰ বিটমাৰ্কটো আনি ল'ব। তাৰপিছত ছেকেণ্ডত ট্ৰিম অপশ্যন আছে, ক্লিক কৰি এনেকৈ এই অপশ্যনটোত ক্লিক কৰি ট্ৰিম কৰি ল'ব। তাৰপিছত আকৌ প্লাছটো ক্লিক কৰি মিডিয়াত গৈ মানে যিবিলাক ফটো আপোনাৰ এডিট কৰিব, সেই ফটোবিলাক লৈ ল'ব। সকলো ফটো এড কৰি লোৱাৰ পিছত ভিডিঅ'টো ফাৰ্ষ্টত আহি আমি ইয়াত লেছ লিখিব লাগিব। লেছ লিখিবৰ কাৰণে মই এক্সএমএল ফাইল এটা লিংক দিয়া আছে ডিছক্ৰিপশ্যন, সেই লিংকটো ক্লিক কৰিব। লিংকটো ক্লিক কৰাৰ লগে লগে যিকোনো বজাৰতে এনেকৈ অ'পেন হ'ব। অ'পেন হোৱাৰ পিছত ওপৰ টেকনিক বুলি আহিব ফাইলটো, সেইটো ডাউনলোড কৰি দিব। ডাউনলোড কৰাৰ পিছত অ'পেন কৰিব। অ'পেন কৰাৰ পিছত ওপৰত শ্বেয়াৰ অপশ্যন আছে, শ্বেয়াৰ অপশ্যনটো ক্লিক কৰিব। এলাইন অপশ্যনটোত ক্লিক কৰি দিব। তো ইম্পৰ্টেণ্ট প্ৰজেক্ট বুলি দেখা পাব। বেক যাব, বেক গৈ প্ৰজেক্টত মোৰ প্ৰজেক্টটো এনেকৈ এড হৈ যাব। এড হোৱাৰ পিছত ক্লিক কৰিব, এনেকৈ অ'পেন কৰিব। ক্লিক কৰি ইয়াত দুটা টেক্সট দিয়া আছে, লেছ লিখিব টেক্সট দুটা দিয়া আছে। কিনাফালে যিটো আই চিম্বল আছে সেইকেইটা হোল্ড কৰি দুটা টেক্সট এনেকৈ হোল্ড কৰি চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পিছত ওপৰত কপি অপশ্যনত ক্লিক কৰিব। তো কপি টু লেয়াৰ লেখা দিব, সেইটো ক্লিক কৰি দিব। তো বেক যাব, বেক গৈ আপোনাৰ প্ৰজেক্টটো অ'পেন কৰিব। অ'পেন কৰাৰ পিছত ফাৰ্ষ্টত আপোনাৰ গানটো শুনি ল'ব, ক'ৰ পৰা ষ্টাৰ্ট হৈছে। মই ইয়াৰ পৰা ষ্টাৰ্ট হৈছে। এনেকৈ শুনাৰ পিছত ওপৰত কপি অপশ্যনতে ক্লিক কৰি 5টো লেয়াৰ লেখা দিব তলত, সেইটো ক্লিক কৰি দিব। তো আমি লেছ দুটাৰ মানে এতিয়া মিলাব লাগিব। ফাৰ্ষ্টৰ যিটো লেছ আছে, লেছটো এই বিটমাৰ্কটোৰ সৈতে আনিব লাগিব। ছেকেণ্ডৰ যিটো টেক্সট আছে, সেই টেক্সটটো ক্লিক কৰি এনেকৈ হোল্ড কৰি এনেকৈ বিটমাৰ্কটোৰ সৈতে আনি ল'ব। তো ফাৰ্ষ্টৰ লেছটোত ক্লিক কৰিব, মানে টেক্সটটোত ক্লিক কৰাৰ পিছত এই বিটমাৰ্কটো আনি ল'ব। কাৰ্চিডাল অনাৰ পিছত এই টাৰ্মাৰ অপশ্যনটো ক্লিক কৰি ফ'ৰ অপশ্যনত ট্ৰিম অপশ্যন আছে, ক্লিক কৰি এনেকৈ ফাৰ্ষ্ট বিটমাৰ্কটোৰ সৈতে এনেকৈ ট্ৰিম কৰি ল'ব। ইয়াৰ ছেকেণ্ড যিটো টেক্সট আছে, টেক্সটটো ক্লিক কৰি ইয়াৰ পাছৰ বিটমাৰ্কটোৰ সৈতে ট্ৰিম কৰিব লাগিব। টাইমাৰটো ক্লিক কৰি ফ'ৰ অপশ্যনত ট্ৰিমটো এনেকৈ ক্লিক কৰি দিব। আৰু যিমানবিলাক লেছ লিখিবৰ কাৰণে মানে বিটমাৰ্ক দিছিলোঁ, এই ফটোখনৰ
মানে এই বিটমাৰ্কটোৰ সৈতে আমি এই লিষ্টবিলাক লিখিবৰ কাৰণে এই প্ৰজেক্টকেইটা প্ৰথমতে গ্ৰুপকেইটা প্ৰথমতে মিলাই ল'ব লাগিব ফাৰ্ষ্টৰ যিটো আকৌ গ্ৰুপটো লৈছিলোঁ সেই গ্ৰুপটো ক্লিক কৰি ওপৰত কপি অপশ্যনত ক্লিক কৰি ডুপ্লিকেট লেয়াৰ কৰিব ডুপ্লিকেট লেয়াৰ কৰাৰ পিছত যিকোনো ডুপ্লিকেট কৰা গ্ৰুপ এটা এনেকৈ লৈ আনিব এই বিটমাৰ্কটো এনেকৈ আনি ল'ব অনাৰ পিছত পাছৰ বিটমাৰ্কটোৰ সৈতে মিলাব লাগিব ইয়াৰ পাছৰ বিটমাৰ্কটো আহিব এনেকৈ অহাৰ পিছত এই গ্ৰুপটো ক্লিক কৰি টাইমাৰটো ক্লিক কৰি ক্ৰিম কৰি ল'ব ইয়াৰ আকৌ ইয়াৰ ছেকেণ্ডৰ গ্ৰুপটোতো ক্লিক কৰিব ওপৰত কপি অপশ্যনত ক্লিক কৰি ডুপ্লিকেট লেয়াৰ কৰিব ডুপ্লিকেট কৰি লোৱা গ্ৰুপ এটা এনেকৈ আনি ল'ব তো এইটো কাট কৰিব লাগিব বিটমাৰ্কটো সৈতে বেছি আগত আছে কাট কৰিবৰ কাৰণে আকৌ গ্ৰুপটোতে ক্লিক কৰি টাইমাৰটোতে ক্লিক কৰি ছেকেণ্ড পিছত ট্ৰিম কাট অপশ্যন আছে ক্লিক কৰি এনেকৈ কাট কৰি ল'ব এনেকৈ মানে যিমানবিলাক লেইছ আছে এনেকৈ মিলাই ল'ব ইয়াত এইটো কাট কৰিব লাগিব ফটোখন বেছি আগত গৈছেগৈ এনেকৈ মিলোৱাৰ পিছত ইয়াত আমি লেইছবিলাক লিখিব লাগিব লেইছবিলাক লিখিবৰ কাৰণে ফাৰ্ষ্টত যিটো মোৰ টেক্সট আছে সেই টেক্সটো যিহেতু মোৰ লেইছটোৰ সৈতে লিখি দিয়া আছে আকৌ ফণ্টটো চেঞ্জ কৰিব লাগিব আপোনাৰ মতে লেইছবিলাক লিখিবৰ কাৰণে কি কৰিব গ্ৰুপটোত ক্লিক কৰিব এডিট গ্ৰুপত ক্লিক কৰিব আৰু তলত অপশ্যনত যিটো লেইছ আছে মানে টেক্সট আছে টেক্সটোত ক্লিক কৰিব এডিট টেক্সটত যাব আপোনাৰ সৈতে এইটো কাট কৰি আপোনাৰ মতে লেইছটো লিখি ল'ব মোৰ যিহেতু গানৰ সৈতে লিখি দিয়া আছে তো ইয়াৰ ফণ্টটো চেঞ্জ কৰিবৰ কাৰণে মোৰ লিংক দিয়া আছে ডিছক্ৰিপশ্যনত আপোনালোকে ফণ্টটো ডাউনলোড কৰি ল'ব ফণ্টটো ইয়াত চেঞ্জ কৰিবৰ কাৰণে ৰেগুলাৰ লিখা আছে এইটো ক্লিক কৰিব ভিউ অপশ্যনত ক্লিক কৰিব ওপৰত থ্ৰী লাইনটো ক্লিক কৰি ইম্পৰ্ট ফণ্ট লিখা দিব এইটো ক্লিক কৰিব তো ফাইলত যাব ফাইলত গৈ আপোনালোকৰ ডাউনলোড অপশ্যনত থাকিব এই ফণ্টটো দিয়া আছে ডিছক্ৰিপশ্যনত আপোনালোকে ডাউনলোড কৰি ক্লিক কৰি ইয়াত এড কৰি ল'ব এড কৰি লোৱাৰ পিছত সেই ফণ্টটো ক্লিক কৰি মানে ইয়াত ফণ্টটো চেঞ্জ কৰি ল'ব তো ৰাইট ক্লিক কৰি দিব ৰাইট ক্লিক আকৌ বেক যাব বেক গৈ ইয়াৰ আপোনালোকে যদি ইয়াৰ ইমজিকেইটা মানে যিবিলাক মোৰ লভ দি থৈ আছে সেইকেইটা আপোনালোকে চেঞ্জ কৰিব পাৰিব আপোনাৰ মতে নিজৰ মতে দি ল'ব পাৰিব যিটো ওপৰত ইমজি লভকেইটা আছে সেইটো ক্লিক কৰিব এডিট টেক্সটত ক্লিক কৰি ইয়াত যিকোনো ইমজি মানে দি ল'ব পাৰিব আপোনাৰ মতে দি ল'ব যদি দিব নিবিচাৰে নিদিলেও হ'ব তো বেক যাব বেক গৈ ইয়াৰ ছেকেণ্ডটো লেইছটো এনেকৈ লিখি ল'ব যিহেতু লিখি দিয়া আছে এডিট গ্ৰুপত ক্লিক কৰি মই ক'লে ফণ্টটো চেঞ্জ কৰিব আকৌ গ্ৰুপ বুলি ল'ব ছেকেণ্ডৰ যিটো লেইছ আছে আকৌ গ্ৰুপটো ক্লিক কৰিব এডিট গ্ৰুপত ক্লিক কৰি টেক্সটত ক্লিক কৰি এডিট টেক্সটত ক্লিক কৰি আপোনালোকে লেইছবিলাক এনেকৈ লিখি ল'ব লিখি লোৱাৰ পিছত ওপৰত ফণ্টটো চেঞ্জ কৰি ল'ব এনেকৈ মানে যিমান সকলোবিলাক মানে লেইছত আপোনালোকে লিখি ল'ব মই লিখি নথওঁ ভিডিঅ'টো বেছি দীঘল হৈ যাব ইয়াৰ পিছত মানে ইয়াত ফটোবিলাকত ইফেক্ট এড কৰিব লাগিব ইফেক্ট এড কৰিবৰ কাৰণে বেক যাব বেক গৈ মোৰ প্ৰজেক্টটো অ'পেন কৰিব ইয়াত পাছফালে দুখন মানে ছেভ দি আছে ইফেক্ট 1 ইফেক্ট 2 দিয়া আছে ফাৰ্ষ্ট ইফেক্ট 1খনত ক্লিক কৰিব মানে ছেভখনত ক্লিক কৰিব ছেভখনত ক্লিক কৰাৰ পিছত ইফেক্টত যাব তলত থিয়েটাৰটো ক্লিক কৰি কপি ইফেক্ট কৰিব বেক যাব বেক গৈ আপোনাৰ প্ৰজেক্ট অ'পেন কৰিব অ'পেন কৰাৰ পিছত ইয়াৰ ফাৰ্ষ্টৰ যিটো ফাৰ্ষ্ট ইফেক্টটো আছিলে সেই ইফেক্টটো ফাৰ্ষ্ট ফটোখনত ক্লিক কৰিব ইফেক্টত যাব তলত থিয়েটাৰটো ক্লিক কৰি পাছ বেক কৰি দিব তো ইয়াত ছেকেণ্ডৰ ফটোখন এৰি দিব তো ইয়াৰ পাছৰ ফটোখনত আকৌ মানে পাছ বেক কৰি দিব মানে এখন ফটো এৰি এখন ফটো এই ইফেক্টটো পাছ কৰি দিব তো বেক যাব বেক গৈ আকৌ মোৰ প্ৰজেক্টটো অ'পেন কৰিব ইয়াৰ ছেকেণ্ড ইফেক্টত মানে যিবিলাক ছেকেণ্ড ইফেক্ট আছে ইফেক্টটো লিখা আছে তাৰ তলত ছেভখনত ক্লিক কৰি ইফেক্টত ক্লিক কৰি ইয়াৰ যিটো ইফেক্ট আছে সেইবিলাক কপি কৰি ইয়াৰ যোনবিলাক আমি এতিয়া ফটোবিলাকত আমি ইফেক্ট এড কৰা নাছিলোঁ সেই ফটোবিলাকত এই ইফেক্টটো পাছ কৰি দিব ছেকেণ্ড ইফেক্টৰ এইফালে এনেকৈ পাছ কৰি দিব এনেকৈ ফটোবিলাক আমাৰ মানে ইফেক্টটো এড হৈ যাব তাৰপিছত ইয়াত তলৰ ফালে যিটো স্ক্ৰীণ আছে স্ক্ৰীণখনৰ লিংক দি আছে ডিছক্ৰিপশ্যনত আপোনালোকে এই স্ক্ৰীণখন ডাউনলোড কৰি ল'ব ডাউনলোড কৰাৰ পিছত তলত এনেকুৱা য'ৰ পৰা আপোনালোকে ফটো এড কৰিছিলে সেই বিটমাৰ্কটোৰ সৈতে এনেকৈ আনি ল'ব কাছেটডাল অনাৰ পিছত তলত প্লাছটো ক্লিক কৰি মেডিয়াকৈ সেই স্ক্ৰীণখন আপোনালোকে লৈ ল'ব লোৱাৰ পিছত ভিডিঅ'ৰ একেবাৰে শেষত আহি যোনখন আমি এতিয়া স্ক্ৰীণ লৈছিলোঁ সেইখন ক্লিক কৰি ছেকেণ্ডত ট্ৰিম অপশ্যন আছে ক্লিক কৰি এনেকৈ ট্ৰিম কৰি ল'ব এনেকৈ মানে দেখিবলৈ আৰু মানে শুৱনি হৈ যাব এনেকৈ স্ক্ৰীণখন লগাই দিয়াৰ লগে লগে ভিডিঅ' যিহেতু আমাৰ হৈ গৈছে এনেকৈ মানে যিমানবিলাক লিষ্ট আছে এইবিলাক আপোনালোকে চেঞ্জ কৰি ল'ব তাৰপিছত ভিডিঅ' ছেভ কৰিবৰ কাৰণে ওপৰত যিটো কাৰ্চিন আছে কাৰ্চিনটো ক্লিক কৰি তো ভিডিঅ'ৰ কিনাৰফালে এটা কাৰ্চিন আছে সেইটো ক্লিক কৰিব
ইয়াৰ যদি আপোনালোক এক্সপৰ্ট ৰেজুলেশ্যনটোত মানে যদি আপোনালোক 100 PHD থাকে এইটোত মানে চিলেক্ট নকৰিব, তলত 720 PHD মানে এইটো চিলেক্ট কৰি ল'ব। তাৰপিছত তলত এক্সপৰ্ট লিখা আছে, এক্সপৰ্টটো ক্লিক কৰি ভিডিঅ' ছেভ কৰি ল'ব। আৰু ভিডিঅ' চাই যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, আৰু ভিডিঅ'ত যদি আপোনালোকে নতুনকৈ আহিছে তেনে ছাবস্ক্ৰাইব কৰি লাইক কৰি বেলেগখন অল কৰিবলৈ নাপাহৰিব। আৰু ভিডিঅ' কেনেকৈ পালে কমেণ্টত জনাব, আৰু যদি ভিডিঅ' এডিটিং কৰোঁতে কিবা এটা প্ৰব্লেম হৈছে তেনেহ'লে কমেণ্টত নিশ্চয় জনাব। আপোনালোকৰ যিটো প্ৰব্লেম আছে সেইটো মই ৰিপ্লাই দিম মানে